ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত মই তোমালোকক নৱম শ্ৰেণী উচ্চ গণিতৰ প্ৰথম অধ্যায়ৰ এক্সাৰচাইজ 1.2ৰ 8 নম্বৰ আৰু 9 নম্বৰ প্ৰশ্নৰ উত্তৰকেইটা বুজাই দিম। ভিডিঅ'টো মনোযোগেৰে চাবা, শেষলৈকে চাবা। এতিয়া পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আঠ নম্বৰ প্ৰশ্নটো দিছে 0, 1, 5, 2 আৰু 9 অংককেইটাক এবাৰকৈ লৈ লিখিব পৰা আটাইতকৈ ডাঙৰ আৰু সৰু সংখ্যাংশ দুটা। এক নম্বৰ দিছে ভাৰত আৰবীয় সংখ্যাংকত লিখা আৰু 2 নম্বৰটো দিছে ৰোমান সংখ্যাংকত লিখা। এনচাৰ এক নম্বৰতে আমি ভাৰত আৰবীয় সংখ্যাংকত লিখি ল'ম। সৰুটো হ'ব 10,259 আৰু ডাঙৰটো হ'ব 95,210। ৰোমান সংখ্যাত একেটাই হ'ব, খালি ৰোমান সংখ্যাংকত প্ৰকাশ কৰিব লাগিব। সৰুটো হ'ব এক্সৰ ওপৰত বাৰ আৰু চি চি এল আই এক্স। মই এক্সৰ ওপৰত বাৰ যেতিয়া দিয়া হয় তেতিয়া এক্সৰ মান 1000 গুণ বৃদ্ধি পায়। এই কথাষাৰ মই পাৰ্ট 1তে শিকাইছোঁ, তোমালোকে গৈ কেনে চাই ল'ব পাৰা। মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ লিংকটো দি দিম। ডাঙৰটো হ'ব এক্স চি ভি, এক্স চি ভিৰ মান হ'ব 95 আৰু 95ৰ যদি ওপৰত বাৰডাল দিয়া হয় তেতিয়াহ'লে তাৰ মান 1000 গুণ বৃদ্ধি পায়, সেইকাৰণে 95,000 হ'ব আৰু চি চি এক্স। ইয়াৰ পিছত 9 নম্বৰটো হৈছে খালী ঠাই পূৰ কৰা। 1 নম্বৰটো ৰোমান পদ্ধতিত মুঠ অংক কেইটা, এনচাৰ হ'ব 7টা। সেইকেইটা হ'ব, মই লিখি দিছোঁ আই ভি এক্স এল চি ডি আৰু এম। তাৰপিছত ভাৰত আৰৱ পদ্ধতিত মুঠ অংক 10টা, 0, 1, 2, 3, 4, 5, 6, 7, 8 আৰু 9। ভাৰত আৰৱ পদ্ধতিত মুঠ শূন্য কেইটা, এটাই হ'ব। ভাৰত আৰৱ পদ্ধতিত একক কেইটা, একক কি, অসীম। ছাত্ৰ ছাত্ৰীসকল, আজি ভিডিঅ'টো এইখিনিয়ে। নেক্সট ভিডিঅ'ত মই ইয়াৰ পিছৰ প্ৰশ্নকেইটাৰ উত্তৰ বুজাই দিম। যদি ভিডিঅ'টো চাই কেনে ভাল লাগিল, লাইক কৰিবা, শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'টো যদি কিবা বুজি পোৱা নাই তেতিয়া মোক কমেণ্টত জনাবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে থকা বেল আইকনটো টিপি দিবা।